আৰক্ষী পদৰ নিযুক্তি পৰীক্ষা। আৰক্ষীৰ ছত্ৰ ছায়াতে হৈছে কেলেংকাৰী, এইবাৰ বৰালি জালত পৰিছে, এইবাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পি কে দত্ত। পি কে দত্ত হাৰি যাব নোৱাৰিব আপুনি, এইটো কাৰণে আপুনি বহুত দুৰ্নীতিৰ অভিযোগ আপোনাৰ বিৰুদ্ধে আছে, গুপ্ত হত্যাৰ অভিযোগ আছে। আৰু আৰক্ষীয়ে কৰি আছে জোৰদাৰ তদন্ত। পি কে দত্তৰ বাসগৃহত অভিযান চলাই এই মুহূৰ্তত চি আই ডিৰ বৃহৎ দল ৰাওনা হৈছে। ভৱিষ্যতৰ আৰক্ষী উপ পৰিদৰ্শক পদত নিযুক্তিৰ বাবে পতা পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কেলেংকাৰী। প্ৰাক্তন আৰক্ষী উপ মহাপৰিদৰ্শক পি কে দত্তৰ নেতৃত্বতেই চলিছিল বৃহৎ চাকৰিৰ বজাৰ। বৰ্তমানৰ আইন শৃংখলাৰ এ ডি জি পি জি পি সিঙৰ নেতৃত্বত এতিয়া চলিছে জোৰদাৰ তদন্ত অভিযান। নাম আহিছে বিজেপিৰ যুৱ নেতা, লগতে এজন অগপনেতাৰো। এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ সমগ্ৰ কাণ্ডৰ মূল খলনায়ক অসম আৰক্ষীৰ অৱসৰপ্ৰাপ্ত ডি আই জি পি কে দত্ত। ইতিমধ্যে হেঙেৰাবাৰীৰ বাসগৃহৰ পৰা বুধবাৰে দিনতেই পলায়ন কৰিছে এইগৰাকী অৱসৰপ্ৰাপ্ত দুৰ্নীতিগ্ৰস্ত বিষয়াই। পি কে দত্তৰ বাসগৃহৰ লগতে গুৱাহাটী মহানগৰীত থকা তেওঁৰ 5খনকৈ হোটেলত আৰক্ষী আৰু অপৰাধ অনুসন্ধান শাখাৰ জোৰদাৰ অভিযান। পোহৰলৈ আহিছে অসম আৰক্ষীৰ এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ ইটোৰ পিছত সিটো চাঞ্চল্যকৰ তথ্য। অসম আৰক্ষীৰ অৱসৰপ্ৰাপ্ত উপ মহাপৰিদৰ্শক পি কে দত্তৰ ছত্ৰ ছায়াতেই চলিছিল প্ৰশ্নকাকত ফাদিলৰ ভয়ংকৰ দুৰ্নীতি। বুধবাৰে নিশা আৰক্ষী আৰু চি আই ডিৰ দলে পি কে দত্তৰ হেঙেৰাবাৰীস্থিত বাসগৃহ আৰু তেওঁৰ মালিকাধীন হোটেল ভাৰ্গৱ গ্ৰেণ্ডৰ লগতে আন দুখন হোটেলতো অভিযান চলাইছিল। বুধবাৰে নিশা 8:45ৰ পৰা পুৱতি নিশা 3 বজালৈকে অভিযান চলিছিল পি কে দত্তৰ মালিকাধীন হোটেলত। এই মুহূৰ্তত আৰক্ষীৰ যি তদন্ত প্ৰক্ৰিয়া, সেয়া পুৱতি নিশা 3 বজালৈ, মোৰ ঘড়ীত যদি দেখুৱাই, পুৱতি নিশা 3 বজালৈ তদন্ত চলিছে। আজি পুৱাৰ ভাগতো গণেশগুৰিত থকা পি কে দত্তৰ হোটেল ভাৰ্গৱত অভিযান চলাই অপৰাধ অনুসন্ধান শাখা আৰু আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ। পি কে দত্তৰ বাসগৃহত আৰক্ষীয়ে 8 কেজি ওজনৰ সোণ জব্দ কৰিছে। বৰ্তমানৰ বজাৰ মূল্যলৈ চালে এই 8 কেজি ওজনৰ সোণৰ মূল্য হ'ব প্ৰায় 3.5 কোটি টকা। লগতে জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ। অসাধু প্ৰাৰ্থীক ৱাক অভাৰ দিয়াৰ ষড়যন্ত্ৰ কেনেকৈ ৰচিছিল? এ পি এছ চিৰ কেলেংকাৰীৰ দৰেই প্ৰশ্নকাকত ফাদিল কৰি এই ষড়যন্ত্ৰ ৰচনা হৈছিল প্ৰাক্তন আৰক্ষী বিষয়া পি কে দত্তৰ নেতৃত্বত। 20 ছেপ্টেম্বৰত এছ আইৰ পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিল, কিন্তু 19 ছেপ্টেম্বৰতেই গুৱাহাটী মহানগৰীৰ এই থেংক ইউ লজত 50জনকৈ প্ৰাৰ্থীয়ে কৰিছিল পৰীক্ষাৰ আখৰা, আৰু প্ৰতিগৰাকী প্ৰাৰ্থীৰ পৰা পি কে দত্তৰ দালালে সংগ্ৰহ কৰিছিল 10-15 লাখ টকা। 50জন প্ৰাৰ্থীয়ে হোটেলতে হাতে লিখা প্ৰশ্নকাকতৰে কৰিছিল পৰীক্ষাৰ আখৰা। প্ৰশ্নকাকত ফাদিল কৰি এই পৰীক্ষাৰ আখৰা ইমানেই নিখুঁতভাৱে কৰিবলৈ বিচৰা হৈছিল যে আখৰাত হোৱাইট বোৰ্ড, কম্পিউটাৰকে ধৰি সকলোবোৰ ব্যৱস্থা কৰা হৈছিল। প্ৰশ্নকাকত ফাদিল কৰি একাংশ প্ৰাৰ্থীক পৰীক্ষাৰ কেইবাঘণ্টাৰ পূৰ্বেই মূল পৰীক্ষাৰ বাবে প্ৰস্তুত কৰা হৈছিল। শনিবাৰে এইটো লজত অনুষ্ঠিত হোৱা 50জন পৰীক্ষাৰ্থীক লৈ যি পৰীক্ষা অনুষ্ঠিত হৈছিলে, সেই অনুষ্ঠিত হোৱা পৰীক্ষাৰ পিছতেই প্ৰশ্নকাকত ফাদিল হৈছিলে। ক্ৰাইম ব্ৰাঞ্চে থেংক ইউ লজত অভিযান চলাই জব্দ কৰিছে এই ষড়যন্ত্ৰত ব্যৱহাৰ হোৱা সকলো সামগ্ৰী। কিন্তু কেৱল পি কে দত্তই নহয় বা থেংক ইউ লজেই নহয়, প্ৰশ্নকাকত ফাদিল এই কেলেংকাৰীত এজন শক্তিশালী অগপনেতাও জড়িত থকাৰ তথ্য পোহৰলৈ আহিছে। আৰু অগপনেতাগৰাকীৰ নেতৃত্বত গুৱাহাটীৰ সুন্দৰপুৰৰ এটা ভাড়াঘৰত পৰীক্ষাৰ আখৰা চলাইছিল 100জনকৈ প্ৰাৰ্থীয়ে, অৰ্থাৎ আৰক্ষী বিভাগৰ পৰা ৰাজনৈতিক নেতালৈকে এক বৃহৎ চক্ৰৰ নেতৃত্বতে হৈছিল এই প্ৰশ্নকাকত ফাদিল কেলেংকাৰী। কিন্তু কোন এই অগপনেতা যি নেতাৰ নেতৃত্বত 100জনকৈ পৰীক্ষাৰ্থীয়ে
সুন্দৰপুৰৰ এটা ভাড়াঘৰত চলাইছিল পৰীক্ষাৰ আখৰা। গণেশগুৰিৰ থেংক ইউ লজ কিংবা সুন্দৰপুৰৰ এই ভাড়াঘৰটোৰ পৰা কাৰ্বি আংলঙৰ খেৰণীলৈকে বিস্তাৰিত হৈ আছিল এই ষড়যন্ত্ৰ। আৰক্ষীয়ে ইতিমধ্যে এই ষড়যন্ত্ৰত জড়িত থকাৰ অভিযোগত 11 জনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে। বিজেপিৰ যুৱ নেতা দীবন ডেকাৰ ছপাশালতেই SI পৰীক্ষাৰ প্ৰশ্নকাকত ছপা হোৱাৰ তথ্যও পোহৰলৈ আহিছে। এই পৰীক্ষা অনুষ্ঠিত হোৱাৰ আগদিনা থেংক ইউ লজ আৰু সুন্দৰপুৰৰ ভাড়াঘৰত পৰীক্ষাৰ আখৰা কৰা দুই প্ৰাৰ্থী হীৰকজ্যোতি বৰুৱা আৰু কৌশল দাসক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। লগতে গ্ৰেপ্তাৰ কৰিছে মধ্যস্থতাকাৰী জুৱমি ব্ৰহ্ম নামৰ এগৰাকী মহিলাৰ লগতে মুঠ 11 জনকৈ লোকক। গ্ৰেপ্তাৰ হৈছে থেংক ইউ লজৰ স্বত্বাধিকাৰী প্ৰাঞ্জল শৰ্মা, অলকেশ বৈশ্য, বিমল থাপা আৰু প্ৰণৱ বৰাৰ লগতে 2 জন কৰ্মচাৰী। আনহাতে গুৱাহাটীৰ জ্যোতিনগৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সঞ্জীৱ শৰ্মা নামৰ এজন STFৰ কৰ্মচাৰীক। আৰু সঞ্জীৱ শৰ্মাৰ বাসগৃহৰ পৰা উদ্ধাৰ হৈছে জলসিঞ্চন, গ্ৰামোন্নয়ন আৰু বন বিভাগকে ধৰি বিভিন্ন বিভাগৰ প্ৰশ্নকাকত। নিশ্চিতভাৱে আৰক্ষী আৰু CID গ্ৰেপ্তাৰ কৰা এই 11 জনকৈ লোকৰ লগতে বিজেপি নেতা দীবন ডেকাকো গ্ৰেপ্তাৰ কৰিলে আৰু অধিক ৰথী মহাৰথী এই কেলেংকাৰীৰ গোচৰত জালত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। যোৱা 20 ছেপ্টেম্বৰত অসম আৰক্ষীৰ উপ পৰিদৰ্শকৰ 597টা পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হৈছিল যদিও পৰীক্ষা আৰম্ভ হোৱাৰ 15 মিনিটৰ পিছতেই ফাদিল হৈছিল প্ৰশ্নকাকত। আৰু তাৰ পিছতেই পৰীক্ষা বাতিল কৰাৰ নিৰ্দেশ দিয়া হৈছিল আৰু এই সমগ্ৰ ঘটনাৰ সন্দৰ্ভত জোৰদাৰ তদন্ত কৰিবলৈ কাঢ়া নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। যোনে এই ষড়যন্ত্ৰত জড়িত আছে সকলোকে কায়ত্ব কৰক আৰু দৃষ্টান্তমূলক শাস্তি দিবই লাগিব আৰু সময়মতে পৰীক্ষাটো স্বচ্ছতাৰে অনুষ্ঠিত কৰি আমাৰ যুৱক যুৱতীসকলক সুযোগ দিব লাগিব। মুঠৰ ওপৰত যোনেই নহওক এটা কথা শুনক, ইনভেষ্টিগেশ্যন চলি আছে, ইনভেষ্টিগেশ্যন শেষ হোৱা নাই আৰু মোৰ স্পষ্ট নিৰ্দেশনা যে এই ষড়যন্ত্ৰত যিবিলাকে এই গোটেই পৰীক্ষাটো আউল লগোৱা ষড়যন্ত্ৰত লিপ্ত হৈছে সেইসকলক বিচাৰি উলিয়াওক, কায়ত্ব কৰক। কিন্তু এতিয়া প্ৰশ্ন হয় যে SI পৰীক্ষাৰ এই প্ৰশ্নকাকত কেনেকৈ লাভ কৰিছিল এগৰাকী অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়াই, অৰ্থাৎ এই কেলেংকাৰীত আৰু বহু লোক জড়িত থকাৰ পূৰ্ণ সম্ভাৱনা আছে। কোনে প্ৰশ্নকাকত যোগান ধৰিছিল অৱসৰপ্ৰাপ্ত DIG PK দত্তক, যিগৰাকীৰ ছত্ৰ ছায়াতেই সংঘটিত হৈছে এই প্ৰশ্নকাকত ফাদিল কেলেংকাৰী। চাকৰিকালতো PK দত্তৰ বিৰুদ্ধে উত্থাপিত হৈছিল বহু দুৰ্নীতিৰ অভিযোগ আৰু দুৰ্নীতিৰে হয়তো পৰ্বতসম সম্পত্তিৰ গৰাকী হৈছিল PK দত্ত। এগৰাকী অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ গুৱাহাটী মহানগৰীতে আছে 5খনকৈ হোটেল। বেটকোচিৰ হোটেল ভাৰ্গৱ ব্ৰেণ্ডৰ লগতে গণেশগুৰিত এখন, পল্টন বজাৰত 2খন আৰু লখৰাটো আন এখন হোটেলৰ স্বত্বাধিকাৰী এই PK দত্ত। গুৱাহাটী মহানগৰীত তেওঁৰ নামে বেনামে আছে অজস্ৰ অট্টালিকা আৰু মাটি সম্পত্তি। কেৱল ইয়াতেই নহয়, সুদূৰ শিলচৰতো কেইবাশ বিঘা ভূমিৰ এখন বিশাল চাহ বাগিচাৰ মালিক PK দত্ত। আৰু দুৰ্নীতিগ্ৰস্ত এইগৰাকী আৰক্ষী বিষয়াই অৱসৰৰ পিছতো এনেদৰেই চলাই আছে দুৰ্নীতিৰ বজাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।